নমস্কার সকলকে স্বাগতম জানাইছো। বহুত দিন হল বহুতে সুধি আছে ব্লগ দিয়া নাই কিয়, আর সকলকে স্বাগতম জানাই মোৰ আজি ব্লগটো পুনৰবাৰ স্বাগতম জানাইছো। আর এইফালে ধুনিয়াকে পিন্ধি লৈছো আচলতে, এতিয়া গরম বন্ধৰ যিহেতু আমি শিবসাগর যাম। সঁচা কথা কবলৈ গলে শিবসাগর গৈয়ে পোৱা নাই মই, মানে মোৰ মনতে নাই, লাজৰ কথা দিয়কচোন। তাৰপিছত আজি মাহীহঁতো আহিছে, সো প্লেনিং হৈ গল আৰু সব। কালি তাহাঁতি আহিলে গরম বন্ধ বুলি আমি যাওঁ, আৰু মা নাযায়, মাহী হোৱা তেনেকে খুড়া যাব, তাহাঁতৰ পৰিয়াল বিদামাহী যাব, বলক লৈ যাওঁ আপোনালোককো। বেছি দেৰি কৰি থাকোঁ, 8টা বাজিলে বতৰ একদম মানে মহিমা অপাৰ, বৰষুণ দিওঁ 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 হৈ আছে, কাৰণ বতৰটো জানেই আৰু, অকণমান ভাল হয় আকৌ বেয়া হয়, কি হয় নাজানো। আই হোপ ভাল হওক, ধুনীয়াকৈ যাতে আমি এনজয় কৰিব পাৰোঁ গোটেই আজি দিনটো। আপোনালোকেও চাই থাকোঁ আমাৰ লগত, এনজয় কৰি থাকিম বলক। দেৰাইজ ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। আৰু আমাৰ আগত গাড়ী এখন গৈ আছে, চক ইমান ধুনীয়াকৈ লিখি থৈছে, মাক কৈ দিবা জোঁৱায়েৰে গাখীৰৰ গাড়ী চলায়। আৰু আমাৰ দেখি অলপ জমনিও লাগিলে, ভালো লাগিলে, হাঁহিও উঠি আপোনালোককো দেখুৱাই দিলোঁ, নেদেখুৱাকৈ থাকিব নোৱাৰিলোঁ। আৰু এইফালে আমি ৰংঘৰ পাৰ হৈ গৈ আছোঁ, এতিয়া প্ৰথমেই যাম কাৰেংঘৰ। কাৰেংঘৰ শিৱসাগৰ চহৰৰ পৰা 15 কিলোমিটাৰ পূৰ্ব গড়গাঁৱত অৱস্থিত। আমি আহি আছোঁ, আহি আহি ফাইনেলি ৰংঘৰ পাৰ হৈ আহিছোঁ। আমি ফাৰ্ষ্ট যাম তলাতল ঘৰ, মানে আগতে এটা ভুল ধাৰণা আছিলে ৰংঘৰ বুলি ক'লে ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ একদম ওচৰা ওচৰি, কিন্তু হয় বহুত দূৰত, তলাতল ঘৰো দূৰত, ৰংঘৰো মানে একদমটো ওচৰাচৰি নহয়, আগতেতো ভাবোঁ চব ওচৰত আৰু। বাকী গৈ থাকোঁ, পুৰা হুলস্থুল লাগি আছে, কপিৰাইট নালাগিলে হয় আৰু। দেখুৱাই নাই গোটেই ৰাস্তাটোত, ভিডিঅ' কৰি থাকিলে মানে গোটেই দিন আছে ন, গোটেইবোৰ চাম কি দেখুৱাম আপোনালোকক। চ' আৰু একো নেদেখুৱাওঁ, ডাইৰেক্ট একেবাৰে ডেষ্টিনেশ্যনত দেখুৱাম আপোনালোকক। কাৰেংঘৰ ৰাইজ ফাইনেলি, এতিয়া আমি টিকেট ল'ম। মানুহ জানো কম হ'লে হয়, মইতো সেইটোৱে ভাবি আহোঁ দেই। অকল অহা নাই, আহিম আহিম ভাবি আছে। সেইসকলক কৈছোঁ, দেখিছে নহয় নো কেছ, অনলি অনলাইন কৰিব লাগিব, সেইটো কাৰণে কেছ নহ'ব, আপোনালোকে অনলাইনটো লাগিবই আৰু লগত। আজিকালিতো চবতে অনলাইন থাকেই বাৰু, তথাপিতো মই কৈ দিছোঁ কিছুমানে নাথাকিবও পাৰে যিহেতু। পিছল ৰাইজ, এইবাৰ নাই ফটো মাৰি মাইক কি আছে গাইজ, গোটেইখন তলাতল, হোৱাতে ভিউ ৰাইজ, হোৱাতে ভিউ। চশমা গাড়ীত থৈ আহিলোঁ, আকৌ টিকেট চিকেট কৰি পেলাই, মানে ইয়াত টিকেটৰ ফৰ্ম এখন পূৰাব লাগে, ফৰ্ম চৰ্ম পূৰি অহা বুলি গম পায় আৰু, নহবাৰ কথা কৈছোঁ আৰু। আজিকালিতো চব ডিজিটেল যুগ, গোটেই কোনোবা কোন খাই অৱস্থা নাই চাগে। 1540 চনত স্বৰ্গদেউ চুকলুংমুঙে এই ঘৰটো নিৰ্মাণ আৰম্ভ কৰিছিলে, আৰু তাৰ পাছতেই প্ৰমোদ সিংহই ইয়াক ইটাৰে নিৰ্মাণ কৰিছিলে। 1552 চনত কাৰেংঘৰটো বেয়াকৈ ক্ষতি হয়, আৰু সেই তেতিয়াৰ পৰা স্বৰ্গদেউ ৰাজসিংহই ইয়াক আকৌ পুনৰ নিৰ্মাণ কৰায়। ঘৰটোৰ প্ৰৱেশ কৰিবৰ বাবে 4খন দুৱাৰ আছে, আৰু দুৱাৰকেইখন সিংহ দুৱাৰ বুলি কোৱা হয়। ঘৰটোৰ তলত 2 মহল আৰু ওপৰত 5 মহল আছে। হোৱাতে ভিউ ৰাইজ, হোৱাতে ভিউ। আমাৰ এইফালে ফটো মাৰিমগে, বাহিৰতহে ভাল উঠিব ফটোৰ, কিন্তু গোটেইখন তলাতল। আমাৰ মানুহবোৰ কেনেকৈ গ'ল, বিচাৰি পোৱা নাই যে। এই তলৰ পৰা ভিউটো চব কিমান ধুনীয়া, অঁ ওপৰৰ পৰা তল এইফালে খুৰাহঁত আহিছে চব। অঁ এইফালে ওপৰলৈ যাব পাৰে, কিন্তু এইবাৰ কাম কৰি আছে কিবা, বহুত গৰম দেই, ৰ'দ নাই যদিও। বাহিৰৰ পৰা পৰিৱেশটো এনেকুৱা ধৰণৰ ৰাইজ। এই কাৰেংঘৰটো আছে গড়গাঁৱত, আৰু কাৰেংঘৰটো কাঠ আৰু ইটাৰে নিৰ্মাণ আৰম্ভ কৰিছিল। কাৰেংঘৰৰ চাৰিওফালে প্ৰায় 5 কিলোমিটাৰ দৈৰ্ঘৰে ইটাৰ দেৱাল আৰু প্ৰৱেশ দ্বাৰা নিৰ্মাণ কৰিছিল। খুৰা আমি এতিয়া ক'ত আছোঁ, কাৰেংঘৰ, ইয়াৰ পিছত ক'ত যাম আমি? তলাতল ঘৰ ওচৰতে নে কি, পাইছো আমি, আমি ৰং কি কাৰেংঘৰৰ সন্মুখত একদম বেঞ্চত ধুনীয়াকৈ বহি আছোঁ, সিহঁতি ফটো মাৰি আছে, মই ধুনীয়াকৈ বহি আছোঁ, আৰু আপোনালোককো দেখুৱাম। বহুত গৰম, বহুত বেছি গৰম, অ' সৈকতত মাৰিমগে ফটো, ওলি যাব। অ' মাই গড, আলো খোৱা অনুভৱে তোমাক কি বিচাৰে, জিয়া জিয়া মৰমে তোমাকে কাষতে, বাউলি বাউলি মন তোমাতেই যে মগন, প্ৰেমৰেই
রাইস আমি কারেংঘর পৰা উভতিলো, তাৰপিছত এইবোৰ চিপছ পাৰ্টি। এওঁ চাহ চাহ খাই আহিলে, আমি নেখালো কাৰেংঘৰৰ ওচৰত, আমি এতিয়া তলাতল ঘৰৰ ওচৰত খাম বাৰু। এইবোৰ চিপছ লৈ আনিছিলোঁ, চিপছ মেংগ' এইবোৰ কিবা কিবি ধেৰ আছে আৰু, খাই খাই গৈ আছোঁ এতিয়া। ভাল লাগিলে দেই ভৈয়া, সঁচাকৈ দেই বহুত ঘূৰিব লাগে দেই। ঘূৰি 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 ফাইনেলি আমি পাইছোঁহি তলাতল ঘৰ, ৰংঘৰৰ ওচৰত ঢেৰ খোৱা বস্তু আছে, দান্দা সেইটোহে তলাতল ঘৰৰ ওচৰতো আছে। এয়া আহি আহি পালোহি তলাতল ঘৰ। বলক আমি তলাতল ঘৰলৈ যাওঁ, আপোনালোককো লৈ যাওঁ। আৰু ইয়াতো একেই চিষ্টেম, অনলাইন হ'ব, পেকেজ নহয়। ইয়াত এখন ফৰ্ম আহিব, ফৰ্মখন ফিল আপ কৰি পেলাই আমি টিকেট কাটি পেলাই তাৰপাছত ছাইন কৰি পেলাই যাব লাগে, একেই চিষ্টেমেই। অসমৰ শিৱসাগৰৰ ৰংপুৰত অৱস্থিত আহোম স্বৰ্গদেউসকলৰ দ্বাৰাই নিৰ্মিত এটা ৰাজমহল। এই মহলটোৰ আহোম স্থাপত্যকলাৰ এক উল্লেখযোগ্য নিদৰ্শন। এই ঐতিহ্যমণ্ডিত তলাতল ঘৰটো আহোমৰ স্বৰ্গদেউ ৰাজেশ্বৰ সিংহ যেতিয়া 1751 চনৰ পৰা 69 চন ৰাজত্বকালত সজাইছিলে। এই ৰাজপ্ৰসাদটিৰ কোঠালীবোৰ সমান্তৰালকৈ সজোৱা আৰু ইয়াৰ কাৰুকাৰ্য মোগল শিল্পশৈলীৰ লগত সাদৃশ্য থকা দেখা যায়। ইয়াৰ প্ৰতিটো কক্ষৰ একোটা সৰু পথেৰে সংলগ্ন। আৰু ইয়াৰ যে প্ৰথম মহলাৰ ওপৰৰ ভাগ উন্নয়নযুক্ত আৰু কোঠালীবোৰ অসমীয়া গৃহবিন্যাস্য আৰ্হিৰে সজোৱা। এই ৰাজপ্ৰসাদৰ পশ্চিম দিশত এটি আঠকোণীয়া মন্দিৰ আছে। তলাতল ঘৰ আহোম ৰাজ্যৰ স্মৃতিচিহ্নসমূহৰ ভিতৰৰ আকাৰৰ আটাইতকৈ ডাঙৰ। তেন্তে বলক ৰাইজ নে কি কয়, মই পিছে এনেকুৱা মিনি ব্লগ এটাত পাইছিলোঁ, ইমান ধুনীয়াকৈ কথাবোৰ কয়, মই কৈ চাইছোঁ আৰু। বলক আপুনি ভিতৰলৈ লৈ যাওঁ, মোৰ পিছে ষ্টাইলবোৰ এনেকুৱা নহয়, লোকৰ পৰা কপিও নকৰোঁ, কিন্তু ভাল লাগে, ইমান ধুনীয়াকৈ কয় তাহাঁতি। ব্লগটো পাহৰিছিলোঁ হয়, নামটো আপোনালোকক কৈ দিলোঁহেঁতেন। আৰু খুব মানে পপুলাৰে চাগে দেই, মোৰ ভাল লাগে চাই পেলাই। আৰু বাকী ভিতৰৰ ভাগ চাই লওক আপোনালোকে, গৈ থকাবোৰেতো গম পায়েই, মই এনেই জাষ্ট দেখুৱাইছোঁ যিসকল আজিলৈও মোৰ নিচিনাকৈ গৈ পোৱা নাই, কাৰণ বহুত আছে তেনেকুৱা ন, মোৰ নিচিনাকৈ গৈ নাই পোৱা। আৰু এইটো সুৰংগ ৰাইজ, সুৰংগৰ ভিতৰত যাব লাগিব আমি, বা পাৰিবা নাই যাব সুৰংগ, যাওঁ আৰু এই ততক কেনেকে দিবলগীয়া হৈছে নহয়, ভয় কৰিবই, আমাৰ ভয় লাগিছে, ভূত আছে ভূত। ও ৰাম, ৰাতি ইয়াত অকলে থাকিব পাৰিবানে, কোনে নোৱাৰো দে মই এইফালে সোমাব, ভগৱান বেছি ভাল লাগিলে। আচলতে কাৰেংঘৰটো বহুত দূৰত, সেইটো কাৰণে আমাৰ অলপ টাইম গুচি গ'ল, আৰু বাকী বহুত জেগা থাকিও গ'ল, কাৰণ গোটেই দিনটোৰ কাৰণে ওলাই গৈছিলোঁ বাৰু। মুঠতে নামে পৰিছে খুব গৰম খালি তলাতল ঘৰৰ সন্মুখতে এয়া বৰটোক ধুনীয়াকৈ এনেকৈ সজাই থৈ দিছে, আপোনালোকে ফটো চটো মাৰি আনিব পাৰে। সেইটো আহোম চাপি কেনেকুৱা লাগিছে ফুৰিবলৈ আহি, আইচক্ৰীম আইচক্ৰীম খাই, এতিয়া আমি আইচক্ৰীম খাই ল'লোঁ, নদী খালোঁ, আমি চকলেটৰ খালোঁ, এই তাই দুটা, অঁ তাই চাকে নেতো, মই বৰ 40 টকীয়া এটাই খালোঁ, ঐ এই বেগটো ভাল লাগিছে, তই দেখুৱাইছ নেকি, অঁ
এইটো ধুনীয়া লাগিছে দেই। কিমান দাম এইটো? দামটো ধুনীয়া বাৰু। তলাতল ঘৰৰ সন্মুখত এইবোৰ ঢেৰ দোকান আছে, আপোনালোকে মনৰ পচন্দৰ মতে বস্তু আনিব পাৰে, খাব পাৰে। আৰু মানুহ হৈছে বাৰু তলাতল ঘৰত, দেখিছেই ন গাড়ী। এইবাৰ আমি কৈ পালোহি, কৈ দিয়া ৰংঘৰ। এইবাৰ আমি ৰংঘৰ লাষ্ট আৰু প্ৰাইজ। এতিয়া ডেৰটা বাজি গ'ল, মোৰ এই ঘড়ীটো চাৰ্জ নাইকিয়া হ'ল। এই ৰংঘৰত টিকেট কৰিব লাগিব, টিকেট মেইন। আমি ফাইনেলি ৰংঘৰত এণ্ট্ৰি মাৰিলোহি, টিকেট চিকেট কাটি গৈ আছোঁ। ব'লক মোৰ লগত, আপোনালোকো একেলগে যাওঁ আৰু ন। ক'ত যাম? ৰংঘৰৰ ভিতৰলৈ, ওপৰলৈ মানে ভিতৰটো। এইটো এতিয়া মানে মোৰ কথাবোৰ খেলি মেলি হৈছে, এইটো বাহিৰটো পূৰা গ্ৰীণ গ্ৰীণ গ্ৰীণ। এতিয়া আমি গৈ থাকিম ওপৰলৈ। ৰাইজ ভাগৰি চুগুৰি ও মাই গড, কি ধুনীয়া এইফালে গ্ৰীণ গ্ৰীণ। কিন্তু ভাগৰ কিছু লাগিছে ৰাইজ, এইফালে মাহী খুৰা ছোৱালী আৰু মোহা মানে গাড়ীত থাকিলে ছোৱালী অকণ দিগদাৰ কৰিছে। হাই অ' মা, কেনেকুৱা লাগিছে? সঁচা কাটি এনাৰ্জি থাকিব লাগিব কিন্তু আন্ধাৰ উঠে ফটোৰ ভাল হে। কিন্তু বাপৰে কি ধুনীয়া চোৱা চোৱা না, ইমান ধুনীয়া লাগিছে। আপোনালোকে ঘৰৰ পৰা এনজয় কৰক, আমি কষ্ট কৰি আহিছোঁ আৰু পইচা টিকটৰ দাম বেছি। টিকট কাটি কাটি ইয়াতকৈ ঘৰৰ পৰা আপোনালোকে চাই চাই এনজয় কৰক। স্বৰ্গদেউ প্ৰমুদ্ৰ সিংহ ৰাজত্বকালত 1746 চনত ৰংঘৰটো নিৰ্মাণ কৰিছিল, আৰু ৰংঘৰ হৈছে এটা ঐতিহাসিক দুমহলীয়া পকীঘৰ। আহোম ৰজা শাসনকালত পেভিলিয়ন ৰূপে ব্যৱহাৰ কৰা হৈছিল। এই ঐতিহাসিক ৰংঘৰৰ পৰা এই সময়ৰ ৰাজ পৰিয়াল আৰু ৰাজ বিষয়াসকলে ৰঙালী বিহুৰ সময়ত অনুষ্ঠিত হোৱা মৌ যুঁজ, হেন যুঁজকে আদি কৰি বহুতো বিনামূলীয়া মূলক কাৰ্যসূচী উপভোগ কৰিছিলে। ৰংঘৰটো শিৱসাগৰ চহৰৰ পৰা প্ৰায় 3 কিলোমিটাৰ আঁতৰত ৰূপহী পথাৰত অৱস্থিত। নামতে যেতিয়া ৰংঘৰটো নিৰ্মাণ কৰিছিলে, তেতিয়া নিৰ্মাণ কাৰ্যত ব্যৱহাৰ হোৱা সামগ্ৰীসমূহ হৈছিলে মাটিমাহ, বৰা চাউল, হাঁহ কণী, বৰালি মাছ ইত্যাদি। ফাষ্টিং কৰি আছিলোঁ আজি, ফাষ্টিং একো নাই আৰু দেই। আইচক্ৰীম খাই দিলোঁ, চিপ্ছ খালোঁ আৰু কুৰকুৰি খালোঁ। এতিয়া মই ডাব খাম, ইমান গৰম হৈছে, ডাব নাৰিকল খাই দিওঁ আৰু। ফাষ্টিং একো নাইকিয়া হৈ গৈছে। ডাব খাইছোঁ, ডাব ৰাইজ ৰংঘৰৰ সন্মুখত। খালি ইয়াত দামটো অলপ বেছি আমাৰ যোৰহাটতকৈ। চবতে আৰু ৰংঘৰৰ সন্মুখত ইয়াত ডাব খাই আছোঁ দাদাৰ দোকানত। ধুনীয়াকৈ এয়া দাদাৰ দোকানত এই ৰংঘৰৰ সন্মুখতে আছে, আপোনালোকে আহি পেলাই খাবহি আৰু একদম ডিস্কাউণ্টত দি দিব ন, দিব না দাদা। ধুনীয়াকৈ আমি খাই লওঁ মলাইটো, এইটো মেইন টেষ্টি টেষ্টি। মানুহ ইয়াত ছিজনৰ মানে অক্টোবৰ অক্টোবৰত বেছি হয় নি বাৰু? জুলাই মাহত বেছি হয় আৰু নৱেম্বৰ ডিচেম্বৰ বেছি। আমি কাৰেংঘৰলৈ গৈছোঁ, তাত ইমান মানুহ নাই মানে। এইফালে মাত মানে কাৰো নাই, ফুৰি মেলি পোকত মানে একদম চব এলাইজ হৈ আহিছোঁ আৰু এতিয়া খাম আমি পূৰা ঠিকছে। কি খাম নাজানো আজি, মানে কিয় ভাত চাত খাম। ফুৰি মেলি একেবাৰে জাজি পাই গ'লোহি, এতিয়া লাঞ্চৰ টাইম। লাঞ্চৰ টাইম বাৰু পাৰ হৈয়ে গ'ল, তথাপিতো আমি জাজি ধাবাত খাবৰ কাৰণেই আহিলোঁ আৰু ইয়াতেই ধুনীয়াকৈ খাই লওঁ। এতিয়া ধুনীয়াকৈ আমি খাম কিবা কিবি, কিবা খাবলৈ মোৰ ভাত খাবলৈ মন গৈছে, ভাত খাম। অইন খাবলৈ মন যোৱা নাই, কালি ৰাতি মানে ভাত খোৱা নাই। ফাষ্টিং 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 হৈ গ'ল আৰু মই এতিয়া এতিয়া খাম। আজিৰ পৰা শাওন মাহ, নিৰামিষ ষ্টাৰ্ট, নিৰামিষ ভাতেই খাম। টাইম বহাৰ পাছত ফাইনেলি আমাৰ খানা আহি গ'ল। মই বাৰু ভাতেই দিছিলোঁ, মাহীহঁতে ৰুটি দিছিলে, বাকী থালেকে জাষ্ট ৰুটি আছে। আৰু তাৰপাছত ইহঁতি মাংসও লৈছিলে আৰু মাছ লৈছিলে খুৰাহঁতে। মোৰ নিৰামিষ যিহেতু শাওন মাহ, কিন্তু খানাটো বহুত টেষ্টি আছিলে দেই। চব দিছে, দাইল চাইল আৰু বহুত কিবা কিবিয়ে আছিলে। নিৰামিষ খালি খালি এইটো খাব নোৱাৰিলোঁ, অকণমান জ্বলা মানে বেছি কচু। অ' বাম মাহী কেনেকুৱা? সঁচাকৈ দেই, খালোঁ বলোঁ আজৰি আৰু। এতিয়া আমি ঘৰলৈ যাম, 4 বাজিলে, পূৰা টেষ্টিকৈ খালোঁ। ৰুটি খুৱাই ৰুটি খালে, ভাত খুৱাই ভাত খালে, খাই বৈ এতিয়া ধুনীয়াকৈ চফ ল'লোঁ, গালমা চুৰ ল'লোঁ, একদম চব লৈ মেলি দিম, অৱস্থা নাই। খুৰা কি খালা? মানে মাছটো মই মানে আমি তোমালোকৰ সেইখন দোকান যেনে, বাকী থালিখন দেখিলে আৰু কি খালা লগত সুধিছোঁ।
আমি মাছ খালো লোকাল বাহু পিস ডাঙর নে বহুত ডাঙর পিস কিমান পিস একমান হবো তোমাকে কি এপুয়া এপুয়া খালা মো লস হল আজি বারো আমি এটা ঘরে যাও ইহতে এপুয়া এপুয়া বোলে মাছ খাই আছে আপনাদের কি হবো ও মাম্মাই মো আজি লস হল কিন্তু দে বাকি আজিলে ভিডিওটো ইমানেই ভিডিওটো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত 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 বেছি ধন্যবাদ আগলৈও যাতে এনেদৰে মৰম চেনেহ দি থাকে ভিডিওটো যদি চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু আপুনি যদি মোৰ চেনেললৈ নতুনকৈ আহিছে দেন চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব পুৰণাখিনিয়ে দি থকা মৰম চেনেহৰ কাৰণে বহুত বহুত সোনকালে লগ পাম সোনকালে 1K কৰি দিয়ক আৰু তেতিয়া আৰু বেছি ভাল লাগিব ইনষ্টাগ্ৰামৰ লিংক ফেচবুক পেজৰ লিংক সব দি থৈছোঁ আপোনালোকে ফ'ল' কৰি দিব আৰু তেতিয়া তাত কথাও পাতিব পাৰিম আৰু মোৰ আপডেটবোৰো পাই থাকিব আপোনালোকে পিছে আজিলৈ আহিছোঁ বাই।